হয় এই মুহূৰ্তত মই উপস্থিত আছোঁ কোকৰাঝাৰ জিলাৰ ভাৰত ভূটানৰ সীমান্তৰ উল্টাপানী বজাৰত এই চাইকেল নহয় তিলীয়া অনুষ্ঠানৰ জৰিয়তে মই জানিব বিচাৰিম যিহেতু লোকসভা নিৰ্বাচন আহি আছে এই দুৰ্গম অঞ্চলটোৰ জনসাধাৰণে লোকসভা নিৰ্বাচনত কেনেধৰণৰ আশা কৰিছে বা কি কি পালে তেওঁলোকে মই জানিব বিচাৰিম আমাৰ সৈতে আছে উল্টাপানী এগৰাকী বাসিন্দা নিৰ্বাচন আহি আছে কেনেধৰণৰ আশা কৰিছে আপোনালোকে আশাটোতো আমি কি কৰিম আৰু এনেতো আমি পলিটিকেল লাইনত নহয় আৰু হ'ল আমাৰ ইয়াত যোনটো আছে ধৰক বি পি এফ আৰু ইউ পি পি এলটো দুটা পাৰ্টি আছে আৰু এতিয়া সিহঁতৰ দুটা মাজত যিকোনো এজনকে দিব লাগিব তাকেই দিম আৰু ৰাইজেই যেনেকৈ ৰাজা তেনেকৈ হ'ব লাগিব আৰু ইয়াতে কোন কোন আহিছে জয়ন্ত বসুমতাৰী আছে জয় জয়ন্ত বসুমতাৰী ইউ পি পি এলক আৰু আপোনাৰ খাম্বৱ বৰগাৰী বি পি এফৰ পৰা এই দুটাই মানে ইয়াত যোনটো হয় আগৰ পৰাই তেনেকৈ হৈ আছে ইউ পি পি এল আৰু বি পি এফ এতিয়া কেণ্ডিডেতটো চেঞ্জ হৈ থাকে বাৰু কিন্তু ইয়াত যোনটো পপুলেশ্যন যোনটো আছে ইউ পি পি এল আৰু বি পি এফ নৱকুমৰ শৰণীয়া আপোনালোকৰ এনে নামটো শুনিছোঁ কিন্তু নাজানো দেখা পোৱা নাই চিনি নাপাওঁ নামটো শুনি পাইছোঁ যে চৰণ কুমাৰ নৱকৰণ শৰণীয়া আমলোকৰ এম পি বুলি তো এইটো নামৰে এম পি আজিলৈকে আমিতো দেখাই পোৱা নাই নাজানো কিবা ডেভেলপো দিয়া নাই আমাৰ এৰিয়াত আৰু বেলেগ বেলেগ এৰিয়াত দিব পাৰে কিন্তু আমালোকৰ এৰিয়াত দিয়া নাই আৰু এগৰাকী স্থানীয় বাসিন্দা হিচাপে জানিব বিচাৰিম আপোনালোকে যোৱা যোৱা দহটা বছৰত নৱ কুমাৰ শৰণীয়াক এম পি আছিলে কি কি সুবিধা পালে চৰকাৰৰ পৰা নৱসৰণীয়াৰ কথা ক'লেতো হাঁহিহে ওলায় কাৰণ আমি আজিলৈকে যদি সঁচা কথা ক'বলৈ যাওঁ জাতি নামত ৰাজনীতি ধৰ্মৰ নামত ৰাজনীতি এইবোৰৰ পৰা এতিয়া আমি বিৰত থাকিম বুলি ভাবিছোঁ কাৰণ বহু বছৰ দেখিলোঁ এতিয়া আপুনি যদি উল্টা পানীৰ সুবিধাৰ কথা কয় উল্টা পানীত বৰ্তমান একো নাই ঠিক আছে এটা হস্পিটেলৰ প্ৰয়োজন আছিলে হস্পিটেলটো নায়েই এতিয়া যদি আপুনি উল্টা পানীৰ পৰা বিছমূৰীলৈকে এটা বাট আছে যদি বাটটো আপুনি সঁচাকৈ চাবলৈ যায় ইমান বেয়া দুই ঘণ্টা লাগে উল্টা পানীৰ পৰা বিছ বিছ কিলোমিটাৰ দুই ঘণ্টা লাগে এটা ডেলিভাৰী হ'লে ইয়াত যদি ডেলিভাৰী খালাচ হ'বলৈ হয় তাতে যাওঁতে যাওঁতে খালাজ হৈয়ে যায় যেন লাগে বহুত এটা আতংক হৈ গৈছে এইটো হৈছে বেছিকৈ চিকিৎসা ক্ষেত্ৰত আতংক তো জাতিৰ নামত ৰাজনীতি ধৰ্মৰ নামত ৰাজনীতি এইবোৰ ন নকৰি আমি এইবোৰ স্বচ্ছ এটা ভাল এম পি পাম বুলি আশা কৰিছোঁ যিহেতু আপোনালোকৰ অঞ্চলত বিভিন্ন ধৰণৰ সমস্যা খোৱা পাৰি সমস্যা ৰাস্তা পদূলিৰ সমস্যা আছে চিকিৎসাৰ সমস্যা আছে এই ক্ষেত্ৰত কি কি সুবিধা পাইছে আৰু চৰকাৰক যিবিলাক পোৱা নাই কি ক'ব এতিয়ালৈকে ইয়াত আমি খোৱা পানী ৰাস্তা একোৱেই পোৱা নাই হস্পিটেলো পোৱা নাই চিকিৎসাৰ একোৱেই পোৱা নাই আমি জিৰ' বুলি কওঁ যে বৰ্তমান যিটো চৰকাৰ আছে চৰকাৰে ইয়াত কি দিছে কি দিয়া নাই সেইটোতো মই দেখাই নাই সঁচা চকুৰে দেখাই নাই ইয়াত যে জনসংখ্যা আছেনে নাই এইবোৰ এই উল্টা পানীৰ চৰলপাৰ জনসংখ্যাৰ প্ৰতি আমাৰ ভাৰত চৰকাৰ তথা বি টি চি চৰকাৰৰ কোনো লক্ষ্যই নাই কেৱল ইলেকশ্যনৰ সময়তহে মানুহখিনি অহা বুলি দেখিছোঁ এনেধৰণৰ তো এই বিষয়ত মই বেছি কমেণ্ট নকৰোঁ মই ভাবিছোঁ যে ডেভেলপৰ ক্ষেত্ৰত বৰ্তমানলৈকে জিৰ' আছে কিন্তু আগন্তুক এম পি চৰকাৰে কি কৰিব এইটো লৈ আমি অলপ চিন্তা চৰ্চা কৰিম হয় এনেলৈকে তেওঁলোকে ব্যক্ত কৰিছে যি প্ৰতিনিধিয়ে যিখন চৰকাৰে তেওঁলোকৰ বিশেষকৈ দুৰ্গম অঞ্চল উল্টা পানী আৰু সৰুৰ পৰা বাকী ৰাইজৰ চিকিৎসা শিক্ষা যাতায়ত আদি সমস্যাৰ সমাধান কৰিব তেনে সমস্যা সমাধান কৰা প্ৰাৰ্থীৰ সপক্ষে তেওঁলোকে চিন্তা চৰ্চা কৰিব আৰু তেওঁলোকৰ যি সিদ্ধান্ত সেয়া সময়ত ল'ব বুলি ইতিমধ্যে ব্যক্ত কৰিছে